Itu aja bandnya spesial di gimana si chicken. Ya. Lalu rati khai selami lokal chicken. Like piece lokal. Lalu haru ada gift for Didi. So ya misalnya kosuloti hak. Hokulu esini paya sage. And mur bhon priyo sunji hoy. Jodi bhalke bonabo. জানিলে মানে কারণ ইয়া লাগিও ধরে অলপ এখানে গরম পানি দি ধুইলাম এতিয়া ইয়া কসুলটি মই গরম পানি দি ধুলু অলপ টাইম দিয়া ধুইছিল তাই পিছত ধুই দিলু তাই পিছত ইয়া বিলাহি এটা লৈছো যেটো মই বিলাহি এভেলেবল নাই আপোনাক যে কোনো টেঙা নেমু হোক বা বিলাহি আছে বিলাহি দিব পাৰে তাই পিছত লগত লৈছো ইয়া পিয়াজ আৰু জলকিয়া ইয়া নহৰু আদা পেস্ট আৰু ইয়া অলপ জিৰা আৰু জালুক গুড়ি So, ঠিক আছে তেন্তে বনাই লওঁ মিছা মাছ আৰু এইটো ধুলো মই গৰম পানী দি মই জুইত বনাম জুইত বনালে বেছি খাবলৈ ভাল লাগে আৰু এয়া অলপ ভাজি লৈছোঁ 50% মান আৰু সেইটো তেলতে মই এতিয়া দিম ইয়াত পিঁয়াজ নহৰু আদা পেষ্ট অকণমান দি দিম গাইজ কচুলতি শাক দিলোঁ আৰু ইয়াতে লগতে নিমখ হালধিও দি দিছোঁ মই তাৰপিছতে ভালকৈ মিলাই পিনে ঢাকি থৈ দিম গাইজ 10-15 মিনিটমান হ'ল এতিয়া আকৌ মাছখিনি দি দিওঁ So guys, almost হৈছে গে দি লাষ্টত মই ধনিয়া দি দিম যেটো বাৰীৰ পৰা চিঙি আনিছো এতিয়া এইবাৰ মই ককা ভাগৰ ডট গাউন গৈ আছোঁ 14 ডিচেম্বৰতে পাতিছিলা এণ্ড ভিডিঅ' মই দিব পৰা নাছিলোঁ এতিয়াহে দিছোঁ চ' চাওকচোন অলপ আমাৰ মিচিং ডট গাউন কেনেকৈ পাতে অলপকৈ দেখাইছোঁ আৰু যিহেতু বেছি ভিডিঅ' কৰিব পৰা নাছিলোঁ এয়া চাওক কিমান গাড়ী আহিছে আমাৰ ডট গাউনটো বহুত ডাঙৰকৈ পাতে এণ্ড মোৰ ককা দুখালে দুখোৱাৰ পিছত সেই ছমাহ পিছতহে পাতে আমাৰ ডট গাউন যিহেতু দলগাঁও চব আহে চবৰে চিনাকি হয় বুলি মই চবৰ লগতে কথা চথা পাতিছোঁ ইমান
orang yang garu. Kapan? Oh, ya, kamu lucu.